আজি ফাইনালি ইমান বছৰ ওয়েট কৰাৰ পিছত মালিগাঁও ফ্লাইঅভাৰখন ওপেনিং কৰা হল আৰু তাত ময়ো উপস্থিত আছিলোঁ আজি আপোনালোকক এই ভিডিঅৰ জৰিয়তে মালিগাঁও ফ্লাইঅভাৰখন ভালকে দেখুৱাম লগতে আজি ট্ৰাই কৰো লোকেল KFC চিকেন ভিডিঅটো লাষ্ট লৈকে চাই থাকক সকলোখিনি গম পাব আৰু আশা কৰো ভিডিঅটো চাই ভাল পাব হেই এভৰিওৱান ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰো আপোনালোক সকলোৱে বহুত বহুত ভালে আছে আৰু ময়ো ভালে আছোঁ তো গাইজ আজি মানে মালিগাঁও ফ্লাইঅভাৰখন ওপেনিং ডেট হয় মানে ওপেনিং অলৰেডি হৈয়ে গৈছে চাগে সেইকাৰণে ভাবিলোঁ যে এবাৰ চাই আহোঁ কেনেকুৱা কি হৈছে নতুন ইমান বছৰৰ পৰাতো দেখি আছিলোঁ ন যে বনাই আছে সদায় মানে মালিগাঁৱৰ সেই ফ্লাইঅভাৰখন বনাই থকাৰ কাৰণে ইমান মানে ৰাস্তাত ট্ৰেফিক হৈ যায় আমি মালিগাঁৱৰ মানে যাম বুলি ক'লে আৰু ক'বই নালাগে তেনেকুৱা হৈ গৈছিল ইমান দুই তিনি বছৰৰ পৰা তেনেকুৱাই হৈ আছে মানে মই গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যন লোৱাৰ আগৰ পৰাই কাম চলি আছিল আৰু এতিয়া মোৰ তিনি বছৰ ইয়াত হৈ গ'ল মানে মানে তিনি চাৰে তিনি বছৰমান হৈছে আৰু মানে ষ্টাৰ্ট হোৱাৰ তো এতিয়া যিহেতু ফাইনেলি অপেনিং হৈয়ে গৈছে তো তাতে গৈ পেলাই ৰিজাল্টটো কেনেকুৱা হৈছে বা কেনেকুৱা দেখা হৈছে এবাৰ চাই আহোঁ মানে আগতে দেখিছোঁ যে এই যিবিলাক মানে ব্ৰিজৰ পোষ্টবিলাক ন তাতে মানে ধুনীয়া ধুনীয়াকৈ মানে ড্ৰয়িং কৰিছে সেইখিনি দেখিছিলোঁ বাট মই ভিডিঅ' দিয়া নাই তো আজি মই সকলোবোৰ দেখাবলৈ ট্ৰাই কৰিম ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আৰু এইটো এটা নৰ্মেল ভ্লগ আৰু মই ওলাই আহিছোঁ ক্লাছ চাছ কৰি মেলি এতিয়া আবেলি বাকী লাষ্টলৈকে চাই থাকক আশা কৰোঁ ভিডিঅ'টো চাই পেলাই ভাল পাব আৰু যদি কোনোবাই নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'টো লাইক কৰি দিব চ' ব'লক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লক এতিয়া মই জলদি জলদি ওলাই দিলোঁ এয়া আমাৰ জালুকবাৰী তাৰপিছত আহি পাই গ'লোঁ আদাবাৰী জালুকবাৰীৰ পিছত আদাবাৰী কিন্তু এটা কথা হ'ল ইয়াতে আমাক মানে মেইন আদাবাৰীৰ সেই ব্ৰিজখনেদি যাব দিয়া নাই বেলেগ ৰাস্তাদি যাব দিছে মানে এয়া জাম দেখিছেনে নাই পূৰা জাম লাগি গৈছে আজি আৰু আহি আহি পাই গ'লোঁ এইখনেই হৈছে মালিগাঁৱৰ ব্ৰিজখন আৰু এই মই পোষ্টকেইটাৰ কথা কৈছিলোঁ মানে চাওকচোন কিমান ধুনীয়াকৈ ড্ৰয়িং কৰিছে এয়া চাওক ডলফিন আঁকিছে তাৰপিছত আৰু এটা ধুনীয়াকৈ আহি আছে ৰ'ব কি হয় এইটো ৰেবিট আঁকিছে মুঠতে দেখা পাব আমাৰ অসমীয়া কালচাৰখিনিও লগতে এনিমেলছ বাৰ্ডছ এইবিলাক মানে বনোৱা হৈছে আৰু মানে খুব বেছি ধুনীয়া লাগিছে আৰু বস্তুটো ইউনিকো লাগিছে এয়া আমাৰ গৌৰৱ অসমৰ ঢোল পেঁপা অকণমান আগতে দেখা পালে আপোনালোকে আৰু এয়া চাওকচোন কিমান ধুনীয়া লাগিছে মানে কনচেপ্টটো মোৰ খুব ভাল লাগিছে এয়া আমাৰ জাপি আৰু ইফালে পুলিচ প্ৰশাসন খুব মানে আজি ষ্ট্ৰিক্ট হৈ আছে আৰু পূৰা চাই আছে কাৰণ আমাৰ CM হিমন্ত মামাও আহিব মানে হিমন্ত মামায়ে এইটো অপেনিং কৰিব আৰু সেইকাৰণে পূৰা ষ্ট্ৰিক্ট হৈছে আহি আহি এতিয়া ব্ৰিজখন মানে এণ্ড হ'ল আৰু আমি তলৰ ৰাস্তাটোদি আহি আছিলোঁ আৰু এইখিনি জেগাতে অপেনিংটো হ'ব মানুহখিনি খুব এক্সাইটেড হৈ ৰখি আছে এয়া ওপৰটো চাওকচোন কেনেকৈ ৱেইট কৰি আছে গাইজ আজি যিহেতু অপেনিং হ'ব চব মানে মানুহবিলাক আহি আছে ন সেইকাৰণে মানে আমাক চিধা যোনটো ৰাস্তাৰে আহিব লাগে ন মালিগাঁও সেইটো ৰাস্তাৰে আহিব দিয়া নাই মানে এই কোনোবা কোনোবাই একদম মানে ভিতৰে ভিতৰে ৰাস্তাইদি ঘূৰাই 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 লৈ আহিছে আৰু দেখা পালে আৰু আপোনালোকে অকণমান মানে দেখাই দিছোঁ ৰাস্তাত মানে ৰাস্তাটোত মানে পোষ্টকেইটাত মই যে কৈছিলোঁ একদম মানে ছবি ছবি আঁকিছে একদম ড্ৰয়িংবিলাক বহুত ধুনীয়া ধুনীয়া ড্ৰয়িং য'ত আমাৰ অসমীয়া কালচাৰখিনি আৰু কিবা মানে ধুনীয়া ধুনীয়া বস্তু আছে আৰু দেখা পালে আৰু মই নতুনকৈ ক'ব দৰকাৰে নাই এতিয়া মই গৈ আছোঁ আগফালে য'ত মানে অপেনিংটো হ'ব আৰু আপোনালোকক দেখুৱাইয়ে দিছিলোঁ অলপমান আগত যে কিমান মানে মানুহবিলাকে ৰখি আছে আৰু চবেই এক্সাইটেড আৰু চাবৰ কাৰণে তো ময়ো আহিছোঁ ভাবিছোঁ আহিছোঁ যেতিয়া মানে ভিডিঅ' বনাই পেলাই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ বহুতে আহিব পৰা নাই হয়তো এই ভিডিঅ'ৰ জৰিয়তে দেখিবলৈ পাব তো এতিয়া মানে গাড়ী মানে য'ত আহিছোঁ মানে বাইকত এই বাইক মানে থ'ব লগা হৈছে কাৰণ তাতো মানে ভিৰ লাগি যাব ন তো বাইকবিলাক বেলেগত থৈ পেলাই আগবাঢ়ি গৈ আছোঁ আৰু তাত গৈ আপোনালোকক পূৰা লাইভ দেখাবলৈ ট্ৰাই কৰিম আৰু অলপ এতিয়া গৈ থাকোঁ আমি তো গাইজ এয়া মই আহি পাই গ'লোঁ আৰু ইফালে মানে অপেনিং চপেনিং হ'ব আৰু ব'লক এটা আগবাঢ়ি গৈ থাকোঁ ব'লক এয়াই হৈছে মালিগাঁৱৰ ফ্লাইঅভাৰ ষ্টাৰ্টিং পইণ্টখিনি কিমান ধুনীয়া লাগিছে চাওকচোন মোৰো মানে বহুত বেছি ভাল লাগিছে ইয়াত আহি পেলাই আজি আৰু মানুহৰ ভিৰখিনি চাওক আপোনালোকে কাৰণ চব মানুহ মানে ওলাই আহিছে আৰু ইমান দিন মালিগাঁৱৰ জামৰ কথাটো সকলোৱে জানেই মালিগাঁৱত যাম বুলি ক'লে একদম মানে ভয়ে লাগি যায় আৰু ইমান ট্ৰেফিক হয় কিন্তু এতিয়া ট্ৰেফিক আৰু নহ'ব কি গাইজ আহি পাই গ'লোঁ একদম ওচৰত য'ত মানে অপেনিংটো হ'ব আৰু এইফালে একদম মানে মানুহৰ ভিৰ দেখি পাইছে আৰু আপোনালোকে চাওক মানে ইমান মানুহ আছে ন নাৰ্ভাছ হৈ আছোঁ হয় চবাৰ কৈ দিম চাই ৰাখোঁ ভিডিঅ'টো এই তাত চাওকচোন মানুহবিলাক একদম মানে বহি গৈছে আৰু চাবৰ বাবে খোজকাঢ়ি অকণমান ভিতৰলৈ যাম বুলি ভাবিলোঁ কিন্তু ভিৰটো দেখি পেলাই ইমানে মানে
ভিড় দেখিয়ে গরম লাগিছে ইমান মানুষ জমা হয়েছে ন সেইকাৰণে ভাবিলো বোলে হব আর রিটার্নে যাও বহুত দেরি করল ইয়াত গাইজ ইমান ভিড় মানুষ কথা কব সো গাইজ দেখালো আপনার মালিগাঁওর ব্রিজ কিমান মানুষের ভিড় আর কি ধুনিয়া লাগিছে দেখা পাইছেনে আমার হিমন্ত মামাক দেখা নাপালো বারো সেই বেলেগ কথা আর বাকি মানুষ ইমান আছিল যে তাত নার্ভাসনেসের বাড়ি ফ্লগিং করা নহল আর বাকিখানি গোটেই ভয়েস ওভারতে পাব আর আপনাদের সো বলক আর আমি এটা নেক্সট কত যাও দেখাই আছো আপনার এখানে এনেকে হল আর কি দেখা দেখিম ন হব আর বলক বেলেগত যাও এটা বেলেগ জায়গায় দেখাও মানে বেলেগত যাও মানে গাড়ি যোনফালে আছে সেইফালে মানে যাব নোর কারণ মানে ভিড় ভার হয়ে আছে এটা খোজকাঢ়ি কাটি যাব লাগবে তো বলক কই থাকো এয়া উপরের পড়া অকমান আগত তলত আছিলো এয়া এতিয়া উপরের পড়া ভিউটো আর ইফালে জাম লাগি গেছে পুরা মানে আইসো এই দুগুলি পুকুরের পারত স্পাইরেল প্রতিটোখন যে দোকানখন এখন ফেমাস দোকানখনের কাছে এখন মোমো স্টোর আছে তারপর প্রায় মোমো খাও আর টেস্টি মোমো তো মোমো খাই লো এই স্পাইরেল পটেটোর দোকানখনের কাহতে আছে এয়া মোমোর সবখনের পৰা মোমো খাই আছো এটা মই গলি পুখুরি পারত আইছিলো মানে আজিকালি দীঘলী পুখুরী সেই আগর নিচিনা নাই আর যোনটো সন্মুখের রাস্তা আছে তাত মানে ইমান দোকান ইমান দোকান যেন মানে কবাত মেলা দে আইছো আর এই স্পাইরাল পটেটোর দোকানের সন্মুখত তো ইমানে ভিড় ইমানে ভিড় এই আসন কিমান ভিড় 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 তা আলুর দাম 50 টাকা এটা আলু 50 টাকা দিয়ে খোয়াতে দেখুন 2 কেজিমান আলুয়ে পাম সাগে ঘরত বনায় মানে খাই থাকাই ভাল কিন্তু মই একদিন টেস্ট করেছো সেই টেস্ট করা গেলে মানে ভিডিওতে নেদিলো আপনাদের হয়তো বিশ্বাস নকরিব মই ফটো লগাই দিম আর ফটোখন আছে মানে ফটো মাই থৈ দিছিল আপনাদের বিশ্বাস নকরিব পারে ন আর ভাবিব পারে যে মই এনে এনে বকি আছো কিন্তু এনে এনে বকি থাকা নাই মানে ওয়ার্থ ইট নালাগে 50 টাকার একটা আলু খোয়া বাট এদিন টেস্ট করার কারণে মানে ঠিকই আছে আর এদিন টেস্ট করব লাগে সদায় খাই থাকিব নালাগে আর হয়ে গেল আর বলো এটা বেলেগত যাম ভাইরাল পটা তো ভাইরাল হয়েছে তার লগতে মানে লোকেল কেএফসি বলে এটা মানে দোকান এখন যে আছে মানে শিল পুখুরী সেইটোরও হয়তো আপনাদের ভিডিও দেখিছে মানে ভাইরাল হয়েছে আর তাতে মানে কিবা কেএফসি স্টাইলত লোকেল কেএফসি মানে কেএফসি স্টাইলত চিকেন বনায় বোলে তো আজি মই ভাবিছো আইছো যেতিয়া ইফালে সেইখন দোকানৰো ভিডিও বনাও মানে আপোনালোককো দেখাও আৰু টেষ্ট কৰো টেষ্ট কৰি কেনেকুৱা লাগে জনাও মানে স্পাইৰেল পটেটোৰ মই যদিও খাইছিলোঁ টেষ্ট ৰিভিউ দিয়া নাছিলোঁ বাট এইবাৰ মানে এইখনৰ লোকেল কেপচিখন ট্ৰাই কৰিলোঁ মন আছে লোকেল কেপচিখন ট্ৰাই কৰোঁ ট্ৰাই কৰি পেলাই আপোনালোকক ভিডিঅ' জনাম তো চাই থাকো আৰু বাকী গাই স্পাইৰেল পটেটোৰ কথা যে ক'লোঁ আলু চালু কিবা কিবি সেইবিলাক জাষ্ট মই নিজৰ কথাহে কৈছোঁ দিয়ক আপোনালোকে আৰু কোনো গাত পাতি নল'ব এইখনে হৈছে লোকেল কেএফচিৰ দোকানখন মানে শিলপুখুৰী থকা বুলি কৈছিল এইখন হয়নে নহয় চিয়ৰ নহয় কাৰণ দুখন চেম মানে দোকান আছিল আৰু তো তাতেই গ'লোঁ ৰখি পেলাই এয়া টেষ্ট কৰিব মানে অৰ্ডাৰ দি দিছোঁ আৰু টেষ্ট কৰা নাই বৰ্তমানলৈকে এয়া এবাৰ এবাৰ দেখাই দিছোঁ আপোনালোকক লোকেল কেএফচি চিকেন গাইজ ৰিভিউটো দি দিওঁ খাই পেলাই মানে এভাৰেজ লাগিছে আৰু ইমানো খাচ পোৱা নাই মই বাকিবোৰে খাচ পাবও পাৰে আৰু এতিয়া বেক টু আৱাৰ গুৱাহাটী ইউনিভাৰ্চিটি ইফালে আজি মানে ফ্লাইঅভাৰখনেদি কাকো যাব দিয়া নাই নেক্সট ডে আহিলে কেতিয়াবা কিজানি যাব পাৰিম তো আজি মালিগাঁৱতো মানে ৰাস্তাটোতো ভিৰ নাই সেইকাৰণে যায়ো ভাল লাগিছে একদম মানে খালী খালী ৰাস্তা তো ইমানেই আৰু গাইজ আহি পাই গ'লোঁ কেম্পাছ আৰু ভাবিছোঁ যে ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়া লাইক কৰিব আৰু যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন নতুন ভিডিঅ'ৰ সৈতে মই পুনৰ লগ পাইছোঁ আপোনালোকক অতি সোনকালে চ' আজিলৈ ইমানেই বাই বাই